ভূমি দখলৰ লক্ষ্যৰে বৰপেটাত হত্যা, আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ অভিযুক্ত আলাল খান। ভূমি দখলৰ লক্ষ্যৰে বৰপেটাত এজনক হত্যা কৰা হৈছে। বৰপেটা চহৰৰ সমীপৰ নালিৰ পাৰ গাঁৱৰ মিস্ত্ৰী কাম কৰি জীৱিকা নিৰ্বাহ কৰা দীপেন সূত্ৰধৰক হত্যাৰ অভিযোগত আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ আলাল খান নামৰ এজন লোক। মিস্ত্ৰী কাম কৰি কোনোমতে দুবেলা দুসাজ খাই জীৱিকা নিৰ্বাহ কৰি দীপেন সূত্ৰধৰে চিকিৎসাৰ বাবে টকাৰ প্ৰয়োজন হোৱাত 5,000 টকাত আলাল খানৰ ওচৰত বন্ধকী থৈছিল নিজৰ এটুকুৰা ভূমি। পিছে আলাল খানে ভূমিখিনি দখলৰ লক্ষ্যৰে হত্যা কৰে দীপেন সূত্ৰধৰক। মাটি বন্ধক দিছিল তোর তাতে বৰপেটা পলিটেকনিক কলেজৰ পাছফালৰ পথাৰত দীপেন সূত্ৰধৰক হত্যা কৰি পেলাই থোৱা অৱস্থাত 3 ফেব্ৰুৱাৰীত উদ্ধাৰ হৈছিল দীপেন সূত্ৰধৰৰ মৃতদেহ। এই ঘটনাই অঞ্চলটোত সৃষ্টি কৰিছিল তীব্ৰ চাঞ্চল্যৰ। পাছত বৰপেটা আৰক্ষীয়ে অনুসন্ধান চলাই হত্যাকাণ্ডৰ সৈতে জড়িত আলাল খানক গ্ৰেপ্তাৰ কৰাৰ লগতে হত্যাত ব্যৱহৃত লোৰ মাৰি এডালো জব্দ কৰিবলৈ সক্ষম হৈছে বৰপেটা আৰক্ষীয়ে। আৰক্ষীৰ সফলতাক লৈ বৰপেটাৰ আৰক্ষী অধীক্ষক অমিতাভ সিনহাই সন্তুষ্টি প্ৰকাশ কৰাৰ লগতে তদন্তত জড়িত সকলোকে ধন্যবাদ জনাইছে। দুই তাৰিখে ৰাতি দীপেন সূত্ৰধৰ বুলি এজন মানুহক আমাৰ যিটো পলিটেকনিক আছে বৰপেটাত তাৰ পিছফালে পথাৰত ডেড বডিটো পোৱা গৈছিলে। তাৰপিছত তদন্ত হয়। তদন্ত কৰাৰ পিছত আমি যোৱাকালি আলাল খান বুলি এজন মানুহক একেটা গাঁৱৰে তেখেতক আমি ধৰিছোঁ বেছড অন ইনভেষ্টিগেশ্যন। এনেধৰণে বেছড অন ইনভেষ্টিগেশ্যন আৰু আমি গম পাইছোঁ যে তেখেত ইনভল্ভ আছিলে। তাৰপিছত তেখেত দুদিন পলাই থাকে আৰু যোৱাকালি আমি তেখেতক ধৰোঁ। ধৰাৰ পিছত সোধপোছত তেখেতে কয় কেনেকৈ মাৰিছে, কি কথা, কিহৰ কাৰণে মাৰিলে, এইখিনি গোটেইখিনি কথা কয়। আৰু যোৱাকালি ৰাতি তেখেতে দেখাই দিয়া মতে যিটো ৰডেদি মাৰিছিলে সেই ৰডটো আমি ঘটনাস্থলীৰ ওচৰৰ পৰা ৰিকভাৰ কৰিছোঁ। আমি এতিয়ালৈকে যিটো তদন্ত হৈছে তাত গম পোৱা গৈছে যে আলাল খান আৰু যিজন মৰিছে দীপেন সূত্ৰধৰ সিহঁতৰ এটা মাটি বন্ধক দিয়া লৈ পেলাই সিহঁতৰ মাজত এটা কাজিয়া চলি আছিলে। সেই মাটি বন্ধক দিয়াৰ লৈ পেলাই এই গোটেই ইয়াতো হৈছে। হয়, আমি জেনেৰেলি চব কেছে এনেকুৱা ধৰণৰ কেছ, ছিৰিয়াছ কেছ ভালকৈ তদন্ত কৰা যায়। কেইটামান কেছ অলপমান টাইম লাগে, এইটো কেছ আমি সোনকালে ধৰিবৰ কাৰণে সক্ষম হৈছোঁ। কৰিছে আমাৰ যিটো ইনভেষ্টিগেশ্যন টীম আছিলে ভাল কাম কৰিছে। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, BK ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আর 9706532197।